ৰণী পথাৰৰ মাজত এয়া ফটো শ্বুট কৰিব আহিছোঁ মই আৰু মিষ্টাৰ ক'ত গ'লা ফটোগ্ৰাফাৰ ফটো মাৰিম খালি মাহীহঁতৰ ঘৰলৈ আহিলোঁ বাঘমৰা আৰু ইয়াত এটা ফটো তুলি লওঁ ইমান ধুনীয়া গ্ৰীণী সেউজীয়া পৰিৱেশ ৰৈ থাকিব নোৱাৰিলোঁ আৰু তুলি লওঁ আৰু এতিয়া ফটো তোলা হৈ গ'ল এতিয়া যাওঁগৈ ৰুমলৈ চাকি জ্বলাব লাগে আজি কাতি বিহুৰ গৈ লওঁ আৰু এতিয়া ইমান ধুনীয়া ন ৰণী পথাৰ ৰৈ থাকিব নোৱাৰিলোঁ আৰু ইমান ধুনীয়া সেউজীয়া পৰিৱেশ দেখি এতিয়া গৈ লওঁ আৰু হেল্ল' এভৰিৱান নমস্কাৰ মই অনামিকা মই মোৰ ইউটিউব চেনেল অনামিকালৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগলৈ আৰু আজি হৈছে কাতি বিহু যিহেতু আমাৰ অসমীয়াসকলৰ ঘৰে ঘৰে তুলসীৰ তলত আৰু চাকি বন্তি সকলোৱে জ্বলাই গম পায় আৰু আজি আমি দুয়োজনে ৰুমত কেনেকৈ পালন কৰিম কাতি বিহু তাকে আপোনালোকক দেখুৱাই যাম আশা কৰিম আপোনালোকে চাই ভাল পাব আৰু কাতি বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জনালোঁ সকলোলৈকে আৰু এতিয়া বলক মিষ্টাৰ গগৈয়ে সেইফালে কৰি আছে কিবা কিবি আৰু যোগাৰ যা যোগাৰ কৰি দিছে মোক অলপ আৰু মোৰ লাগোগৈ যিহেতু আমি নাছিলোঁ মাহীহঁতৰ ঘৰলৈ গৈছিলোঁ আহি পাইছোঁ আহি পাই পটাপট মানে চাকি ঘৰ জ্বলাওঁ আৰু তুলসী বুলিও তাৰ পৰাই লৈ আহিছোঁ যিহেতু ইয়াত পাবলৈ নাই তাৰমানে আৰু তাকে লৈ আহিছোঁ আৰু আপোনালোকক দেখুৱাওঁ এফালে মিষ্টাৰ কিবা কিবি কৰি আছে এইফালে মই চাকি গছ জ্বলাই লওঁ যিহেতু সময় বহুত বেছি হৈ গৈছে আৰু চাকি গছ জ্বলাই লওঁ চাই থাকিব আপোনালোকে আগলৈ আৰু এতিয়া এইফালে মিষ্টাৰো সহযোগ কৰি আছে লগত হ'লেও আৰু অলপ পলম হৈ গৈছে তাকে চাকি গছ জ্বলাই লওঁ আৰু এফালে চাকি কেইঘৰ জ্বলাই ল'লোঁ আৰু এফালে দি দিওঁ চবতে জ্বলাই আছে কলপাতি লোৱা কলপাতি লোৱা আজি এইজোপা তুলসী আনিবলৈ একদম মাহী ঘৰ পালোগৈ মাহী ঘৰৰ পৰা লৈ যিহেতু তুলসী থাকিব লাগে ঘৰৰ সন্মুখত আগফালে সেইটো কাৰণে আজি কাতি বিহু বুলি এই চেগতে আৰু তুলসীজোপাও লৈ আহিলোঁ এফালে মিষ্টাৰে পুৰা সহযোগ কৰি আছে এফালে কিবা কিবি সকলোৰে ঠাই বিশেষে বেলেগ বেলেগ নিয়ম আৰু আমাৰ এইফালে যিহেতু কাতি বিহুত ভাত নাখায় ভাত খোৱা নহয় আৰু এতিয়া আমি আজি উপায় নাই আচলতে মাহীহঁতৰ ঘৰলৈ গৈছিলোঁ মাহীহঁতৰ ঘৰত তাতে খাই মেলি আহিলোঁ ভাত পানী আৰু এতিয়া মানে ৰাতিলৈ আৰু আমাৰ জেগা নাই আৰু খাবলৈ নহ'লে আমি ৰুটি খাই ৰাতি ৰাতি ৰুটি খাব পাৰি হয়নে কি কৰিবা খাবানে খাবানে এনেকৈয়ে চাকি জ্বলাই দিছোঁ চবফালে এইফালে তুলসী তল ইয়াতে কৰিব লগা হৈছে এনেকৈ জ্বলাইছোঁ চাকি আপোনাৰ
এফালে এয়া পকান ভাগ মিষ্টাৰটক দি লৈছোঁ আৰু মই ইভাহেঁত আহিলে খাম যিহেতু সেয়া আপোনালোকক দেখুৱাই দিছোঁ কি কি দিছিলোঁ আজি পকাটোত। এফালে আমাৰ ইবা পাগলী কৰক সবে খাই মেলি গ'ল আৰু বহুত বেছি ভাগৰ লাগি আছে, তাকে সকলোৱে খাই মেলি গ'ল আৰু আৰু আজি কেনেকৈনো পালন কৰিলোঁ সৰুকৈ হ'লেও ৰুমত, তাকে আপোনালোকৰ আগলৈ আগুৱাই দিম আৰু আশা কৰিম আপোনালোকে ভাল পাব, চাই চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু আজি বাঘ মৰা গৈছিলোঁ যিহেতু ৰাতিপুৱাই মাহীহঁতৰ ঘৰলৈ, একেখিনি ঠাইকে কিমানো দেখাই থাকিম সেইটো কাৰণে নেদেখুৱালোঁ। আৰু এতিয়া এইফালে ৰাতিপুৱাই ধুই মেলি যোৱা এইবোৰ কাপোৰ, গোটেই কাপোৰবোৰ এলানি এঠানি হৈ আছে, জাপি লওঁ এইখিনি, তাৰপৰা মৰ্ণিং ডিউটি আছে সেইটো কাৰণে বেছি দীঘলীয়া নকৰোঁ। আৰু আজি আমি একদম খোৱা অৱস্থাত নাই আৰু, কাৰণ মাহী ঘৰলৈ গ'লোঁ, মাহীয়ে বহুত জোৰ কৰি বহুত বেছিকৈ খাই দিলোঁ, সেইটো কাৰণে এতিয়া খাব পৰা অৱস্থাত নাই। মিছাও নাখাওঁ আছে, ময়ো নাখাওঁ, নহ'লে ৰুটি খালোঁ হয় ৰাতি। আৰু এতিয়া আহে আৰু আজিলৈ ইমানখিনিতে সামৰোঁ, আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। শুভৰাত্ৰি, গুড নাইট, বাই বাই। মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আগৰিলোবা পাৰো বতৰা, কি যে বুক ভৰা মোৰে মন বননি তুলিলে গানে গানে তুমি মোৰ, সুৰে সুৰে তুমি মোৰ, তেজে তুমি।